কিন্তু ঘৰখনলৈ বিয়া হ'লেও নিজৰ মন পচন্দৰ মতে একো এটা খাবলৈও নাপাওঁ, ইমানখিনি মানুহ কৈছোঁ নহয়। আৰু আজি মন পচন্দৰ মতে মনে মনে গাখীৰ চাহ অকণমানকৈ খাই লওঁ। আইঅ, ল'ৰাটো উঠি গ'লহে গোটেই বিচনাখন যে খেল খেখেল কৰি থৈ গ'লো। আমাৰটো ইমান নকৰে বাৰু, কিন্তু এই ডাঙৰজনী ভাগৰ ল'ৰা ছোৱালী হালেহে ইমান খেলি মেলি কৰে, মোৰ বিচনাখনতে জঁপিয়াই থাকিবহি। খং উঠে দেই মোৰ, ভাল নালাগে একেবাৰে। সেইজনীনো ক'ত আছে জানো, যাওঁচোন চাই আহোগৈ। এইখন ঘৰলৈ বিয়া হৈ অহানো কেইদিন হৈছে, গোটেই চোফা খচি অৱস্থা নাইকিয়া কৰিলে এই ঘৰ ল'ৰা ছোৱালীকেইটাই। আৰু মাককেইজনীনো কি জানো, ক'ব লাগে নতুনকৈ অনা চোফা নজপিয়া বোলে, হেৰি নকৰিবলৈ বেয়া নকৰিবলৈ মাকহঁতে আকৌ চাই থাকে। ৰহ, আজি মাকহঁতে যি কয় নকওক, মই ইহঁতকেইটা কোবামি। ও বাইদেউ, আপুনি কি বনাই আছে হয়নে? অকলে অকলে কিবা ভাল বস্তু বনাই খাইছেনি? এই নহয় অ', তুমিনো কেনেকৈ পটককৈ আহি পিনি ওলোৱাহি পায়? এই বহুত দিন গাখীৰ চাহ অকণমান খোৱা নাই বোলো, খাওঁচোন, ওলালেহিয়ে। অ' গাখীৰ চাহ, ময়ো গাখীৰ চাহ খাই বিৰাট ভাল পাওঁ জানেনে, একদম গাখীৰ চাহ বুলি ক'লে জিভাৰ পানী পৰি যায়। অ' বাইদেউ, এইখন ঘৰলৈ অহাৰ পৰা আমি ভাল বস্তু এটাও খাবলৈ নোপোৱা হ'লোঁ হয়নে? অঁ কওঁতে তুমি ঠিকেই কৈছা, কিন্তু ভাল বস্তু খাবলৈনো আমাৰ মতাকেইটাই কি কৰে? ভাল বস্তু খাবলৈ আকৌ আমাৰ মতাকেইটাই ইনকামো থাকিব লাগিব নহয় ন? এতিয়া লোকৰ পইচাত খাই থকা গোটেইহে হৈছে জইণ্ট ফেমিলি। হ'ব হ'ব, বেছি চিন্তা কৰি নাথাকিব আপুনি, সেই চাকৰি কৰাটোৱে যিমান দিনলৈকে আনি থাকে আমি খায়েই থাকিম। আৰু আমি এতিয়ালৈকে বেলেগ হোৱা নাই নহয়, আমিও খাব পাৰিম তাৰ ইনকমেৰে। বনোৱা বনোৱা গাখীৰ চাহ অকণমান মোলৈ বনোৱা। ওচৰতে বিয়া এখন আছিলে, খাই আহিলোঁ। এইবোৰ বিয়া চিয়া আকৌ খাবলৈ মহে যাব লাগে বুঢ়ীমানজনী, আমাৰ ডেকেকেইজনী কোনো ওলাবই নোৱাৰে, ভিতৰতে সোমাইহে থাকিব লাগে। তিনিজনীকে বোৱাৰী আছে ঘৰখনত, বোলে এজনী যাওঁচোন বিয়াখন খাই আহোঁগে লগতে। ঈশ্বৰ, এইটো পদূলি বাট চা ঐ, গোটেই বাঁহ তলে নধৰা, তিনিজনী বোৱাৰী আছে বাঁহ তলে একেবাৰে ঘৰ নধৰা। আজি এহেঁতি কি কৰিছে চাওঁগেচোন, দিওঁগেচোন এহেঁতক আজি। লাজ চৰম নাই, ভিতৰতে অকল খোৱা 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 কামোৱা লাগি থাকিব, এহেঁতি অকল খোৱা কামোৱা লাগি থাকিব, বাহিৰত কাম বন এটা কৰোঁচোন, কুটাই গছ কৰোঁচোন নাই। ঐ বৰ বোৱাৰী, ঐ মাজু বোৱাৰী, ঐ সৰু বোৱাৰী, চা এইফালে এফালে ওলাই আহ গোটেইকেইজনী। সেয়া বুঢ়ীয়ে চিঞৰিলে, খাই কিয় গাখীৰ চাপা বল বল। ও মা, কেলে মাতিছিলে? ও মা, বিয়া খাবলৈ গৈ আপুনি ইমান খঙত আহিছে যে, কোনোবাই কিবা লগাই পঠিয়ালে নি? মুখ থাকিলে যি টি কথা নকবি দেই মাজু বোৱাৰী, তোৰ মুখখন আছে বুলি যি টি কথা কবি নেকি? মই মানুহজনী বিয়া খাবলৈ গৈছোঁ, কোনোবাই মোক কিবা কথা লগাই ফুৰাব নোৱাৰে গম পাইছ? এই মলয়া বুঢ়ী তেনেকুৱা নহয়, লোকৰ কথা শুনি ঘৰত দম দিয়াহি, বুজিলি? দুই তিনিজনী বোৱাৰী থাকোঁতেও সেইটো পদূলি বাট গোটেই বাঁহ পাতে নধৰা, গোটেই চোতাল বাঁহ পাতে নধৰা, কি কৰি থাক তহঁতি দিনৰ দিনটো ভিতৰত? যদি পদূলি মুখটোকে ভালকৈ থ'ব নোৱাৰ, অকল খোৱা কামোৰা লাগি থাকিবি। কোনে বেছিকৈ খাবলৈ পালে, কোনে কমকৈ খাবলৈ পালে, কোনে কি খাবলৈ নাই পোৱা, সেইবোৰ কৰি ফুৰিবি হা? আৰু ইজনী ক'ত গ'ল? ইজনী গ'লে কথা বেয়া পায় সিহঁতি মোক। ক'ত গ'ল এই শনিকিটা, চাওঁ ক'ত গ'ল। মা, কি কি অহ মা হে? দেখিলা তাই, কালি পৰখি বিয়া হোৱা বোৱাৰীজনীয়ে কালি পৰখি তাই বিয়া হৈ আহি পেলাইনি মোক একেবাৰে লাখুটি লৈ প্ৰশ্ন কৰিব পৰা হ'ল। কি হ'ল তোৰ, কাক তই লাখুটি লৈ পেলাইনি কথা সুধিবলৈ আহিছা হে? নহয় মানে মা, হেৰি মই মেকুৰী এটা খেদি আছিলো। অ' তাই তাৰমানে মেকুৰী বিচাৰি ফুৰিছিলে, মেকুৰীহে খেদি ফুৰিছে। কিন্তু আমাৰ ঘৰততো আজিলৈকে মেকুৰী নাই, আমিতো মেকুৰী পোহা নাই, আমাৰ ওচৰতোতো মেকুৰী নাই। অ' তাৰমানে নিশ্চয় পাকঘৰত কিহবাই কিবা এটা খালে, নিশ্চয় আমাৰ বুন্দা দুজনীয়ে খালে, বৰ মেকুৰী দুজনীয়ে খালে, তাকে চাগে মাৰিবলৈ খেদি আহিছিলি, মোৰ আগত ওলালিহি নহয় জানো? সেইটো নহয়, এই ল'ৰা ছোৱালীকেইটাই গোটেই চফাখন খচি অৱস্থা নাইকিয়া কৰিলে, সিহঁতক মাৰিবলৈহে খেদাইছিলো। হ'ব, কথাষাৰ ক'বলৈ পালেহে দুইজনীয়ে একেবাৰে টেটু চেপা দিবলৈকে আহিছে, মই নথকা হ'লে এই কাজি ইহঁতে থলেহেঁতেনে। কি হ'ল তহঁতৰ যে মোৰ ওপৰত উৰণি নাই, ক'ত গ'ল উৰণি, উৰণি ল। নহয় মানে মা, মই লৈ আছিলো, খহিহে গ'ল।
কথা শুনা তাই তাই একেবাৰে মূৰত উৰণিয়ে নৰয়, একেবাৰে তাইৰ ৰেচমৰ চুলি নহয় শ্ৰীদেৱীৰ চুলি কোচাত একেবাৰে উৰণিয়ে নলয়, কিলিপ মাৰি হলেও উৰণি ৰখাই থবি। ঘৰখনত ইমানকিটা মতা মানুহ আছে, শহুৰেক আছে, বৰজনাক আছে, উৰণিটো বোলে লৈ থাকোঁচোন সেইবোৰ নাই। আজিকালি বোৱাৰী ওলাইছে এনেকুৱা নাকতো যদি লাজ নালাগে এনেকুৱা নাকত লাজ নলগা বোৱাৰীৰ নাকৰ ফুটাত মই জেউৰা খুটি বহাই দিম, গম পালি? ভৰাই দিম মই জেউৰা খুটিটোহে। আৰু তহঁতৰ কি হ'ল, তোৰ কি হ'ল, তই যে লোৱা নাই? মা, কিনো আপুনি পুৰণি দিনীয়া কথাবোৰ কৈ থাকে, উৰণিটো লৈ কাম কৰিবলৈ কিমান দিগদাৰ হয় আপুনি জানে? আমি আকৌ তেনেকে উৰণি লৈ পিনি বছৰ বছৰ ধৰি কাম কৰি খোৱাবলগীয়া হৈছে। মুঠতে মই সেইবোৰ নাজানো, মোৰ ঘৰত বোৱাৰীয়ে কিন্তু উৰণি লৈহে পদূলি মুখলৈ ওলাব পাৰিব, উৰণি লৈহে কাম কৰিব পাৰিব। আৰু মই কেলৈ মাতিছিলো তহঁতক, সেইটো পদূলি বাট গোটেই বাঁহ পাতে ভৰ্তি হৈ আছে, বাঁহ পাতে গোটেই উপচি পৰিছে, মানুহৰ আগত লাজ লাগিছে, তিনিজনী চাৰিজনী মাইকী মানুহ থকা ঘৰখনত এনেকুৱা। যিজনীয়ে পাৰ যা, এতিয়া চোতালখন সাৰি থৈ আহ, এতিয়া পদূলি বাট সাৰি থৈ আহ। মোৰ বিয়া খাই পেটটো অকণমান গণ্ডগোল লাগিছে, হাগি লওঁগে, কোনোবা এজনে গৰম পানী অকণো পাতি দিবি। কোনে চোতাল হাৰে কোনে পদূলি হাৰে মই হলে নাজানো দেই, কিন্তু মই হলে হাৰিবলৈ নাই। তুমি নাজানিলে নহব নহয়, বৰবোৱাৰী বুলিচোন তুমিয়ে চবতে আগভাগ পোৱা, এতিয়া যোৱা আকৌ বৰবোৱাৰী হিচাপে চোতালখন হাৰাগৈ। মই কিন্তু নাহাৰো দেই, ময়ে ঘৰৰ ভিতৰৰ বেছিভাগ কাম অকলে কৰিব লাগে। মই কিবা নতুন বোৱাৰীজনী হৈ এতিয়াই কিবা চোতাল ঘৰ হাৰিম নি, ভিতৰত কাম দিলে অৱশ্যে বেলেগ কথা আৰু। বাইদেউ আপুনিয়ে যাওকচোন, আপুনিহে ঘৰৰ ডাঙৰ বোৱাৰী। মই ডাঙৰ বোৱাৰী বুলি চব কাম কৰিব নোৱাৰো নহয়, বিয়া হোৱা দিনৰে পৰা সেই কলীয়া চৰুটো মোৰ ডিঙিতে ওলমিলে, বাৰটা তেৰটা মানুহক বৰভোজডাল বনাই খুৱাব লাগে, এতিয়া আকৌ চোতালখনো সাৰিবলৈ কৈছে। বাইদেউ আপুনি তেনেকুৱা কথা নক'ব দেই, সেইদিনা মই কৈছিলোঁ নহয় ৰন্ধা বঢ়াখিনি ময়ে কৰিম, কিন্তু আপুনিহে নিদিলে, পাকঘৰটোচোন আপুনি এৰিয়ে নিদিয়ে, এতিয়া আকৌ তেনেকৈ ক'লে নহ'ব নহয়। হ'ব দিয়া, ইমান লেকচাৰ দিব নালাগে, আজিৰ পৰা কোনে বনোৱা বনাবা, মই হ'লে বনাবলৈ নাই। হ'ব দিয়া হ'ব দিয়া, কাজিয়া কৰিব নালাগে, আমি এতিয়া এইখিনিতে কামবোৰ ভগাই লওঁ আহা। থাকিলো হয়, এতিয়া ঠাণ্ডাখনত গৰম পানী নকৰিলে নহ'ব নহয়। ৱাহ, কি হ'ল, তহঁতিচোন এইখিনিতে ৰৈ থাকিলি, মই বোলো হাগি লওঁ বোলো, গৰম পানী অকণমান কৰি দে, গৰম পানী কৰিলি নে নকৰিলি, এইখিনিতে ৰৈ আছ, চোতাল কি হ'ল, পদূলি চোতাল দুডাল সাৰিবলৈ কৈছিলে, নাহাৰিলিচোন তহঁতি হা? হ'ব, তুমি হাত চাপৰিব যাব নালাগে, যোৱা বুঢ়ীলে গৰম পানী কৰাগে, মই ৰাতিৰে শাক পাতকেইটা কাটোগে। খা বাপেকে ভীম গলটো, আকৌ এদিন এনেকুৱাই হ'ব।